স্বাগতম সকলকে এডুকেশনাল চ্যানেলের আজি ভিডিওটিলে। সো এই ভিডিওটি আমি টু ডি অনুশীলনে চাই নম্বর কোশ্চনটার পর আলোচনা করি। ইয়ার আগলকে আমি ওয়ান টু থ্রি প্রশ্নকটা আলোচনা করেছিল, তো আজ আমি চাই নম্বর কোশ্চনটা আলোচনা করো। তো চাই নম্বর কোশ্চন কি দেখেছো? হর্ণফল উলিওয়া। তিন নম্বর আমার কি লাভ দিয়েছিল? হর্ণফল উলিয়াব দিয়েছিল। খালি তিন নম্বর কোশ্চনটা আমার কি দিয়েছিল? দশমিক সংখ্যা পূর্ণ সংখ্যা হরণ করব দিয়েছিল। কিন্তু তোমালকে এটা চাই নম্বর কেটা যদি চা, দশমিক সংখ্যা দশমিক সংখ্যা হরণ করব দিয়েছে। অর্থাৎ এক নম্বরটি যদি চা, তোমালোক এক নম্বরটি কি দিয়া আছে যে এক দশমিক দুই আঠ হরণ করব দিয়েছে দশমিক চারিয়ে। তার মানে এবার দশমিক সংখ্যা দশমিক সংখ্যা হরণ। ইয়ার আগলকে আমি কি পাইছিলো যে দশমিক সংখ্যা পূর্ণ সংখ্যা হরণ, দশমিক সংখ্যা দহ এশ এহেজাৰ আদি সংখ্যা হরণ। কিন্তু এবার আমি কি পাম? দশমিক সংখ্যা দশমিক সংখ্যা আমাক হরণ করব দিয়েছে। দশমিক সংখ্যা দশমিক সংখ্যায় হরণ। গতি আমি কেনে করি চা তাহলে? সো চাই নম্বর একটু আমি কেনে করি কি দিয়ে আছে তোমালোকে? এক দশ প্রথমটি দিয়ে আছে এক দশমিক টু এইট, এক দশমিক টু এইট দশমিক হরণ দশমিক চারি। কি কিছু কথাটা বুঝি পাওয়া গেছে যে এক দশমিক টু এইট দশমিক কি দিয়ে আছে? চাই দিয়ে আছে। তার মানে এক দশমিক টু এইটক মানে এক দশমিক দুই আঠক কি হরণ করব লাগবে? আমি দশমিক চারি হরণ করব লাগবে। কি কিছু কথাটা বুঝি পাইছা? ইউ দশমিক সংখ্যা, ইউ দশমিক সংখ্যা, তার মানে দশমিক সংখ্যা দশমিক সংখ্যা হরণ। গতিকে উপর কি হবে তাহলে? এক দশমিক টু এইট, আর তলত কি হব? দশমিক চারি। সো উপর কি হব? এক দশমিক টু এইট, তলত হোক, তলত কি হব? দশমিক চারি। কারণ এডালো হন চিন, আর হন চিনক মানি করে লিখে পাব, কারণ এই চিহ্ন কি বুঝায়? হন চিনে বুঝায়। গতিকে এই হনক মানি করে লিখে পাম। বুঝি পাইছা নিশ্চয় কথাটা? এটা যেতিয়া দশমিক সংখ্যাক দশমিক সংখ্যা হরণ করব দিব, যে যেটু হরণ করিম সেটো কি হবে? ভাজ্য। যেটিও হরণ করিম সেটো কি হবে? ভাজক। তো ইয়াত ভাজ্যটো দশমিক আছে, ভাজকটো দশমিক, ভাজকটো কি আছে? দশমিক আছে। গতিকে আমি যেটা দশমিকে যেটা দশমিক দশমিক সংখ্যা যেটা দশমিক সংখ্যা হরণ করব দিব, সো প্রথম কাম তোমালোক কি হব? যেটো ভাজক আছে ভাজকৰ দশমিকটো, মানে যেটো ভাজক আছে মানে যেটো সংখ্যা আমি হরণ করিম তার দশমিকটো প্রথম আমি আঁতৰাই লব লাগিব। সো কোনটো সংখ্যা হরণ করিম? দশমিক চাৰি। সো ইয়াৰ দশমিকটো মই আঁতৰাই লম। দশমিক চাৰি পৰা মই কি, দশমিক চাৰি পৰা মই কি কৰোঁ? দশমিকটো অঁতৰাই লওঁ। এতিয়া দশমিকটো মই কেতিয়া অঁতৰাব পাৰিম? যে দশমিকটো তেতিয়া আঁতৰিব, দশমিকটো য'ত আছে তোৰ পৰা ক'লৈ যাব লাগিব? য'ত দশমিকটো যোনডোখৰ জেগাত আছে সেই জেগাখিনি পাছ দশমিকটো চাৰি পিছলৈ যাব লাগিব। দশমিকটো চাৰি আগত আছে, তো দশমিকটো নাইকিয়া কৰিবৰ কাৰণে মই কি ক'লৈ নিব লাগিব? চাৰি পিছলৈ নিব লাগিব। কাৰণ চাৰি পিছত কিবা সংখ্যা আছে নেকি? নাই। তো দশমিকটো যদি চাৰি পিছলৈ গুচি যায় দশমিকটো নাইকিয়া হৈ যাব তেতিয়াহ'লে। গতিকে দশমিকটো চাৰি আগত আছে, চাৰি পিছলৈ নিব লাগিব। মানে এটা সংখ্যা আগত আছে, আমি এটা সংখ্যা পিছলৈ নিব লাগে। এতিয়া পিছলৈ দশমিক পিছলৈ কেতিয়া যায়? যেতিয়া দশমিক সংখ্যাৰ লগত যেতিয়া মই দহ এশ এহেজাৰ আদি সংখ্যা যেটা পূৰণ কৰিম তেতিয়া দশমিকবিলাক ক'লৈ যায়? পিছলৈ যায়। চ' সেইকাৰণে মই দশমিক চাৰিৰ লগত দশমিক চাৰিৰ পৰা দশমিকটো অঁতৰাবৰ কাৰণে মই কি পূৰণ কৰিম? দহ পূৰণ কৰিম। কিয় দহ পূৰণ কৰিম? কাৰণ দশমিকটো মই এটা পিছলৈ নিব লাগিব। দশমিক চাৰি আগত দশমিকটো আছে, তো চাৰি পিছলৈ নিম, মানে এঘৰ পিছলৈ নিম। আৰু এঘৰ পিছলৈ নিব হ'লে মই কি পূৰণ কৰিব লাগিব? দহ পূৰণ কৰিব লাগিব। বুজি পাইছা? আৰু ঠিক তেনেকৈ আমাক যদি দুশৰ পিছলৈ যদি নিব দিয়ে তেতিয়া আমি এশ পূৰণ কৰিম। যদি আমি তিনিশ পিছলৈ যদি নিবলগীয়া হয় তেতিয়া মই এশ পূৰণ কৰিম। এতিয়া চোৱা নিয়মটো কি, যে তলৰ সংখ্যাটোৰ লগত যদি মই দহ পূৰণ কৰোঁ, ওপৰ সংখ্যাটোৰ লগতো মই কি পূৰণ কৰিব লাগিব? দহ পূৰণ কৰিব লাগিব। অৰ্থাৎ এক দশমিক দুই আঠৰ লগতো মই কি পূৰণ কৰিম? দহ পূৰণ কৰিলোঁ। বুজি পাইছা নিশ্চয় কথাটো? এতিয়া চোৱা দশমিক চাৰিৰ লগত যেতিয়া মই দশমিক চাৰিলৈকে যেতিয়া দহ পোন কৰিম, দহ পোন পোন কৰি দিয়াৰ লগে লগে কি হ'ব? দশমিকটো নাইকিয়া যাব, মানে চাৰি পিছলৈ গুচি যাব। আৰু চাৰি পিছলৈ গুচি যোৱাৰ লগে লগে চাৰি দশমিক শূন্য বা সংখ্যাটোৰ পিছত দশমিক নিদিলেও কোনো কথা নাই। কিয়? কাৰণ চাৰি পিছত বেলেগ কোনো সংখ্যাও নাই, গতিকে দশমিক নিদিলেও কোনো কথা নাই, আৰু দশমিকটো নাইকিয়া হ'ল, মানে চাৰিটো পিছলৈ গুচি গ'ল। এতিয়া দহটোৰ ওপৰটোৰ লগতো পূৰণ হৈ গ'ল, তাৰমানে এক দশমিক দুই আঠৰ লগতো দহ পূৰণ হ'ল। তো ইয়াত ইয়াৰ লগতো যিটো দহ পূৰণ হৈ আছে, ইয়াতো দশমিকটো ক'লৈ গুচি যাব? এটা পিছলৈ গুচি যাব। তাৰমানে কাৰ পিছলৈ গুচি যাব? দুই পিছলৈ গুচি যাব। আৰু দুই পিছলৈ গুচিলে কিমান হ'ব? বাৰ দশমিক আঠ। বুজি পাইছা কথাটো? ইয়াৰ দশমিক চাৰিৰ লগত দহ পূৰণ কৰিলে চাৰিটো দশমিকটোৱে নাইকিয়া হ'ল। কিন্তু এক দশমিক দুই আঠৰ লগত দহ পূৰণ কৰিলে কি হ'ব? দশমিকটো য'ত আছে তাৰপৰা এঘৰ পিছলৈ যাব। তেন্তে দুই আগত আছে দুই পিছলৈ গৈছিল, দুই পিছলৈ গ'লে কিমান হ'ব? বাৰ দশমিক আঠ। এতিয়া হৰণ কৰি দিয়া, কাৰণ এতিয়া তোমালোকে পাইছা যিটো দশমিক সংখ্যা হ'লেতো পূৰ্ণ সংখ্যা হ'ল, আৰু দশমিক সংখ্যা দশমিক সংখ্যা পূৰ্ণ সংখ্যা হৰণ তোমালোকে দুই নম্বৰ তিনি নম্বৰ এইকেইটা প্ৰশ্ন কৰোঁতে আমি এইকেইটা প্ৰশ্ন কৰোঁতে বুজাই দিয়া হৈছিল যে দশমিক সংখ্যা পূৰ্ণ সংখ্যা কেনেকৈ হৰণ কৰে, ছেইম তেনেকৈ হৰণ কৰিলোঁ। এতিয়া চাৰি আমি কি কৰিম? হৰণ কৰিম চাৰি কাষ হৰণ কৰিম, বাৰ দশমিক চাৰি হৰণ কৰিম। তো চাৰিয়ে কাষখন প্ৰথমে কাষখন চাৰিটো একক হৰণ নাযায়, গতিকে বাৰ ল'লোঁ। তো বাৰ চাৰিয়ে বাৰ কেইবাৰ যাব? তিনিবাৰ। চাৰি তিনি গুণ কি হ'ব? বাৰ মিলি গ'ল। এতিয়া বাৰ পিছত দশমিক আছেনে? চাৰিয়ে বাৰ হৰণ কৰিলোঁ, মই তিনি পালোঁ। যিহেতু বাৰ পিছত দশমিক আছে, চ' দশমিকটো ইয়াত কি হ'ব? ভাগফলটোত তিনি পিছত দশমিক হ'ব। কিয়? কাৰণ চাৰিয়ে বাৰ হৰণ কৰিলোঁ, তিনি পালোঁ, চাৰিয়ে গোটেই বাৰ হৰণ কৰি দিলোঁ। আৰু বাৰ পিছত যিটো দশমিক আছে, গতিকে ভাগফলটো কি হ'ব? তিনি পিছতে বাৰ হৰণ কৰিবলৈ আমি যিটো ভাগফল পালোঁ তাৰপিছতে দশমিকটো হ'ব। এতিয়া অপবা কি হ'ব? চাৰিটো নামি আহিব, আৰু চাৰি চাৰি কিবা তই এবাৰ চাৰি চাৰি কিবা গ'ল এবাৰ হ'ল নে মিলি? তো মিলি গ'ল নে? তো চাৰিয়ে বাৰ দশমিক চাৰি হৰণ কৰিলে আমি কিমান পালোঁ? চ' এইটো ইয়াত তোমাৰ দশমিক দশমিক আঠ আছে, আমি চাৰি চাৰি লিখি ল'ব ভুল হ'ব লিখিনতে। চ' দশমিক আঠটো নামি আঠটো নামি আহিব, কাৰণ দশমিকটোত ওপৰলৈ গুচি গ'ল, আঠটো নামি আহিলে। আৰু চাৰিয়ে আঠক কিবা যাব দুবাৰ, তো চাৰিটো গুণ কি হ'ব তেতিয়াহ'লে? আঠ। গতিকে চাৰিয়ে যেতিয়া মই বাৰ দশমিক আঠক হৰণ কৰিম কি পাম? তিনি দশমিক দুই পাম। কি কিছু কথাটো বুজি পাইছানে? চাৰিয়ে যেতিয়া মই বাৰ দশমিক আঠক হৰণ কৰিম তেতিয়া মই কি পাম? তিনি দশমিক দুই। এইটোৱে হ'ব উত্তৰ। বুজি পাইছা? চ' এইটো যদি তোমালোকে যদি বুজি পাইছা তেন্তে তোমালোকে চাৰি নম্বৰ এইকেইটা কৰিব পাৰিবা। চোৱা আৰু এটা মই কৈ দিওঁ, চাৰি নম্বৰ মই দুইটো কৈ দিছোঁ।
চাইনিব কি কৰিলো মই দুইটো কৰিলো আৰু নহ'লে মই দুইটো মই তিনিটোৱে কৰিলো চাই নম্বৰ তিনিটো কৰিলো তেতিয়া দুইটো তোমালোকে কৰিব পাৰিবা বুজি পাইছা কথাটো আৰু চাই নম্বৰ একটো সৈতে চাই নম্বৰ চাৰিটো একে দশমিক চাৰি এটা আকৌ ভাজকটো এটা আকৌ দশমিক আছে ইয়াতো এটা আকৌ দশমিক আছিলে গতিকে এটা দশমিকটো মই চাৰি পিছলৈ নিব লাগিব দহ পোন কৰি দিম ইয়াত দহ পোনকৈ ল'বটো দহ পোন কৰিব লাগিব এতিয়া চমত তিনি নম্বৰটো কৰি দিছো তিনি নম্বৰটো কি দিয়া আছে শূন্য দশমিক তিনি নম্বৰটো দিয়া আছে শূন্য দশমিক শূন্য শূন্য চাৰি হৰণ কি দিয়া আছে শূন্য দশমিক শূন্য চাৰি তো চাৰি নম্বৰটো আমাক কি দিয়া আছে যে শূন্য দশমিক শূন্য শূন্য ছয় চাৰি কি অংক বাঢ়িছে শূন্য দশমিক শূন্য চাৰি অংক বাঢ়িছে চ' এতিয়া কি কৰিম তো হৰণটোক মই কেনেকৈ লিখিম তো শূন্য দশমিক শূন্য শূন্য ছয় চাৰি তো হৰণটোক মই এইটো হৰণ চিন্তা মই এনেকৈ লিখাম আগতে আকৌ আকৌখিনি কওঁতে তোমালোকে বুজি পাইছে চ' শূন্য দশমিক শূন্য শূন্য চাৰি তলত কি হ'ব শূন্য দশমিক শূন্য চাৰি বুজি পাইছা এতিয়া কথাটো এতিয়া চাই লোৱা এতিয়া আমি কি কৰিব লাগিব যিহেতু তলত তলৰ যিটো ভাজক মানে এইটো হৰণ কৰিম তলতে ওপৰতে হৰণ কৰিম মানে তলতে ভাজক ওপৰতে ভাজ্য আৰু যেতিয়া দশমিক সংখ্যা যেতিয়া দশমিক সংখ্যা যেতিয়া হৰণ কৰিব দিব আমি কি কৰিম যিটো ভাজক হ'ব ভাজকটো বা দশমিকটো নাইকিয়া কৰিব চাম যে দশমিক কেইটা আগত আছে দুটা আগত আছে দুটা সংখ্যাও দশমিক আছে চাৰি আৰু শূন্য দশমিক আছে চ' ইয়াক নাইকিয়া কৰিবলৈ দশমিকটো মোক ক'লৈ বিচাৰি নিব লাগিব চাৰি পিছলৈ একেবাৰে শেষৰ সংখ্যাটো পিছলৈ নিব লাগিব শেষৰ সংখ্যাটো কি চাৰি কৰি চাৰি পিছলৈ নিব লাগিব তাৰ মই দশমিকটো কেইটা পিছলৈ নিম এঘৰ দুশ দুশৰ পিছলৈ নিম আৰু প্ৰথমটো কওঁতেই কৈছিলোঁ যে যদি এঘৰ পিছলৈ নিবলগীয়া হয় মই দহ পোন কৰিম আৰু যদি দুশ পিছলৈ নিবলগীয়া হয় তো মই ভাজকটোৰ লগত মই কি পোন কৰিম এশ পোন কৰিম বুজি পাইছা কিয় এশ পোন কৈছো কাৰণ দশমিকটো মই দুশ পিছলৈ নিম আৰু তলত যদি মই দহ পোন এশ পোন কওঁ ওপৰতো মই কি পোন কৰিব লাগিব তেতিয়াহ'লে এশই পোন কৰিব লাগিব কি হৈছে কথাটো বুজি পাব চাৰে তলত যদি মই দহ পোন কওঁ ওপৰতো মই কি পোন কৰিব লাগিব আৰু তলত যদি মই এশ পোন কওঁ ওপৰত মই কি পোন এশ পোন কৰিম আৰু এইটো পোন কোনে কিমান হ'ব চাৰ তোমালোকে এইটো যেতিয়া এশ পোন কৰিম এশ পোন কৰাৰ লগে লগে শূন্য দশমিক শূন্য চাৰিলৈকে যেতিয়া এশ পোন কৰিম ইয়াৰ দশমিকটো চাৰি পিছলৈ গুচি যাব আৰু দশমিকটো যেতিয়া চাৰি পিছলৈ যেতিয়া গুচি যাব তো কি দিব তেতিয়াহ'লে শূন্য শূন্য চাৰি আৰু কি বুলি কয় বাওঁফালে বাওঁফালে শূন্য কিবা কাম আছে জানো নাই তো ইয়াৰ লগত যেতিয়া মই এশটো পোন কৰিম দশমিকটো নাইকিয়া যাব দশমিকটো নাইকিয়া যাব দশমিকটো চাৰি পিছলৈ গুচি যাব আৰু দশমিকটো চাৰি পিছলৈ গুচি যোৱাৰ লগে লগে এইটো কি হ'ব চাৰি হ'ব আগত শূন্য দুটা বহে কিন্তু আগত শূন্য দুটা বহিলেও শূন্য কিবা ভেলু আছে জানো শূন্য শূন্য চাৰি মানে কি হ'ব চাৰিয়ে হ'ব গতিকে আগত আমি শূন্য দুটা নিদিলেও হ'ব ইয়াত যেতিয়া ওপৰটো যেতিয়া মই যেতিয়া এশ পোন কৰিম ইয়াতো কি হ'ব দশমিক কি হ'ব দুটা পিছলৈ গুচি যাব য'ত আছে তাৰপৰা দুটা পিছলৈ যাব কাৰণ এশ পোন কৰিলে দশমিক য'ত থাকে তাৰপৰা দুটা পিছলৈ গুচি যাব তো ক'ত আছে দুটা শূন্য আগত আছে এশটো পোন কৰি দিয়াৰ লগে লগে দশমিকটো দুটা শূন্য পিছলৈ যাব তাৰমানে কি হ'ব তেতিয়াহ'লে দশমিক ছয় চাৰি যাব কি যাব দশমিক ছয় চাৰি তো আগত এটা আমি কি দিব শূন্য দিব পাওঁ কাৰণ দশমিকটো বুজাবৰ কাৰণে আগত কি দিয়ে এটা শূন্য দিয়ে দশমিকটো স্পষ্টকৈ ধৰিবৰ কাৰণে আগত এটা কি দিয়ে শূন্য দিয়ে বুজি পাইছা আৰু তো ইয়াৰ লগত এশ পোন কৰিলে দশমিকটো দুটা পিছলৈ গুচি গ'ল মানে দুটা শূন্য পিছলৈ গুচি গ'ল হ'ল এতিয়া আমি কি পালোঁ তেতিয়াহ'লে তলতো পূৰ্ণ সংখ্যা পালোঁ ওপৰত কি পালোঁ দশমিক সংখ্যা পালোঁ এতিয়া পূৰ্ণ সংখ্যা দশমিক সংখ্যা দশমিক সংখ্যাক মই কি কৰিম হৰণ কৰিব পাৰিম যদি মই হৰণ কৰিব পাওঁ তেনে কি কৰিম চ' চ' শূন্য দশমিক ছয় চাৰিক মই কি হৰণ কৰিম এতিয়া চাৰিয়ে হৰণ কৰিম বুজি পাইছা আৰু তো চাৰিয়ে শূন্য কেইবা যাব চাৰিয়ে শূন্য কোন কৰিলে শূন্য পৰা যাব কাৰণ কিয় চাৰি শূন্য কোন শূন্য হয় চাৰি শূন্য কোন কি শূন্য আৰু ওচৰত শূন্য পিছত দশমিক আছে আৰু দশমিক আছে ইয়াতো ভাগ কৰিলেতো কি হ'ব শূন্য পিছত দশমিক হ'ল ছয় নামি আহিলে তো চাৰিয়ে ছয় কেইবা যায় এবাৰ যায় চাৰি কোন কি হ'ব চাৰি তো ছয় পৰা চাৰি গ'লে কি হ'ব দুই ওপৰত ওপৰৰ পৰা চাৰি নামিলে চৌবিছ তো চাৰি ছয় কোন কি হ'ব তেতিয়াহ'লে চৌবিছ চাৰি ছয় কোন চৌবিছ অৰ্থাৎ চাৰিয়ে ছয় দশমিক চাৰি শুনকৰিলে মই কিমান পালোঁ শূন্য দশমিক এক চাৰি পালোঁ কি পালোঁ শূন্য দশমিক এক চাৰি কথাটো বুজি পাইছানে এইটো এনচাৰ হ'ব শূন্য নহয় এক চাৰি যদি তোমালোকে চাৰি নম্বৰ দুইটো তিনিটো যদি বুজি পাইছা তেনেহ'লে তোমালোকে মোক বাকীকেইটা তোমালোকে কৰিব পাৰিবা বাকী অংককেইটা এইকেইটা সৈতে এক নম্বৰ তিনি নম্বৰটো সৈতে একেই কৰিবা তোমালোকে আৰু যদি এইকেইটাৰ ভিতৰত কিবা কোনোবা এটা যদি অংক যদি কৰিব নোৱাৰা তেতিয়া তোমালোকে মোক কমেণ্ট কৰিবা যে এইটো অংক বুজি পোৱা নাই তেনেহ'লে মই নেক্সট ভিডিঅ'ত এইকেইটা অংক যিকেইটা বুজি পোৱা নাই তাৰপৰা মই সেইকেইটা মই তোমালোকক কৰি দিবলৈ চেষ্টা কৰিম বুজি পাইছা আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক দিবা এটা লাইক কৰিবা আৰু যদি চেনেলটো নতুনকৈ যদি আহিছা তেনেহ'লে ভিডিঅ'টো তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভাল লাগিলে ভিডিঅ'টো তোমালোকৰ লগৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা তো আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো পিছৰ প্ৰশ্নটো কি দিছে হৰণ কৰা আৰু হৰণফল দশমিকত প্ৰকাশ কৰা কি কৰিব দিছে আমাক হৰণ কৰিব দিছে আৰু হৰণফলটো আমাক কিহত প্ৰকাশ কৰিব দিছে দশমিকত প্ৰকাশ কৰিব দিছে একে সহজ অংক এইটো চ' প্ৰথম পাঁচ নম্বৰ একটো কি দিয়া চোৱা চৈধ্য আঠাই হৰণ তো পাঁচ নম্বৰ একটো আমাক কি দিয়া আছে যে আমি চৈধ্য কি হৰণ কৰিব লাগে একে হৰণ কৰিব লাগে তো পাঁচ নম্বৰ একটো কি দিয়া আছে যে চৈধ্যক আমি কি হৰণ কৰিব লাগে একে হৰণ আৰু চৈধ্যক আঠাই হৰণ কৰিব লাগে চৈধ্যক আমি কি হৰণ কৰিম আঠাই হৰণ কৰিম বুজি পাইছা আৰু এতিয়া চৈধ্যক যেতিয়া মই আঠাই হৰণ কৰিম এইটো চৈধ্য হৰণ কৰিব দিছে কাৰণে কি দিছে মই হৰণ চিন দিলোঁ চৈধ্য হৰণ আঠ সেয়াক মই এনেকৈ লিখিব পাৰোঁ চৈধ্য হৰণ কি হ'ব আঠ বুজি পাইছা আৰু এডালো হৰণ চিন এডালো হৰণ চিন তো হৰণক মই এনেকৈ লিখিব পাৰিম চৈধ্য হৰণ আঠ বুজি পাইছা ডাইৰেক্ট হৰণ কৰি দিয়ে তোমালোকে চৈধ্যক চৈধ্যক আঠাই হৰণ কৰি দিয়ে চ' আঠাই কিবা যাব আন একো নান আন দুগুণ ষোল্ল গতিকে দুবাৰ যাব নেকি নাযায় গতিকে এবাৰ গ'ল আন একোণ আঠ বাকী থাকিলে বাকী থাকিব নে এতিয়া তো ষোল্ল পৰা আঠ গ'লে কিমান হ'ব ছয় বুজি পাইছা আৰু চৈধ্য পৰা আঠ গ'লে কিমান হ'ব ছয় আঠাই ছয় চৈধ্য বুজি পাইছা আৰু আঠাই চৈধ্য হৰণ কৰিলে এবাৰ গ'ল আঠ একোণ আঠ
তো মিলি লোক গোটেই বিগ গলো তো চাই পান আঠ বিগ নাযায় গতিকে এবাগ ঢাক গলো চৈধ্য চৈধ্য পান গলে কিমান হব ছয় সো আঠে চৈধ্য কিবা গল এবাৰ গল আঠ এগুণান বাকী থাকিল ছয় এতিয়া আমি যিহেতু দশমিকত প্ৰকাশ কৰিব লৈছো আমি দশমিক পাছো নেকি নাই পোৱা এতিয়া আঠে ছয় হন যায় নাযায় যদি হন নাযায় তেন্তে আৰু কিবা সংখ্যা আছে যে নমাব কাৰণে নাই একো সংখ্যা নাই যদি একো সংখ্যা হ'ব পৰা যদি তললৈ নমাবলগীয়া নাথাকে আৰু যদি মই হন কৰিব আৰু যদি মই হন কৰিব যদি বিচাৰোঁ যদি হন নাযায় তেন্তে মই ওপৰত ওপৰত কি দিম এটা দশমিক দিম ভাগফলত কি দিম মই এটা দশমিক দিম কাৰ পিছত ভাগফল যদি পালো সেই ভাগফলৰ পিছত মই কি দিলো এটা দশমিক দিলো আৰু ইয়াত দশমিক দিয়াৰ লগে লগে ভাগ কি হ'ব ইয়াত কি হ'ব এটা শূন্য হৈ যাব এতিয়া কিমান হ'ল ইয়াত দশমিক দিয়াৰ লগে লগে শূন্য নহ'লে ষাঠি হ'ল চ' আঠে ষাঠি কিবা যাব আনভাগটো তোমালোকে যদি মাতি চোৱা আঠে কিবা যাব সাত বাৰ যাব আন সাত গুণ কিমান হ'ব ছাপন্ন আন সাত গুণ কিমান পালোঁ আমি ছাপন্ন পালোঁ এতিয়া বিগ কৰা শূন্য পৰা ছয় ছয় বিগ জানে নাযায় ইয়াৰ পৰা ধাৰ কৰিলোঁ দহ দহ পাঁচ ছয় গ'লে কিমান হ'ব চাৰি বুজি পাইছা আৰু এতিয়া ইয়াত থাকিলে কিমান পাঁচ পাঁচৰ পৰা পাঁচ গ'লে শূন্য বাৰফালে শূন্য নহয় আঠে চাৰি হন যায় নেকি নাযায় ইয়াত দশমিক এটা আছেনে ভাগ ফলত সেই দশমিকটোৰ কাৰণে ইয়াত আকৌ প্ৰত্যেকবাৰ হনতে দশমিকটোৰ কাৰণে কি বহিব এটা শূন্য বহিব চল্লিছ এতিয়া আঠে চল্লিছক কিবা যায় মিলি আছে আঠে চল্লিছক কিবা যায় পাঁচ বাৰ আন পাঁচ গুণ চল্লিছ অৰ্থাৎ যেতিয়া আঠে যেতিয়া মই চৈধ্যক যেতিয়া হন কৰিম কি পাম এক দশমিক সাত পাঁচ দশমিকত প্ৰকাশ কৰিব লৈছেনে আহিলে দশমিক এক দশমিক সাত পাঁচ এইটোৱে আছে আমাৰ দশমিকত প্ৰকাশ কৰা বুজি পাইছা কথাটো এইটো যদি বুজি পাইছা তেনেহ'লে বাকীকেইটা তোমালোকে ইজি পাৰিবা চাই লোৱা তোমালোকে নিজে পাৰিব কৰিব ছিক্সটি ছিক্সক পঁচপন্ন হৰণ সাতাৱন্নক বিছে হৰণ চাৰি এশ দিক পঁচিছে হৰণ তেত্ৰিছক চৌৰাল্লিছে হৰণ তেৰক ষোল্লই হৰণ বুজি পাইছা তেৰক কিহে হৰণ কৰিব দিছে ষোল্লই হৰণ কৰিব দিছে মই তোমালোকক চাৰি নম্বৰটো কৰি দিছে চোৱা এশ দিক কি হৰণ কৰিব দিছে পঁচিছে হৰণ কৰিব দিছে চাৰি নম্বৰটো কি দিয়া আছে যে এশ দিক কিহে হৰণ পঁচিছে হৰণ এশ দুই পঁচিছে হৰণ কৰিব দিছে তাৰমানে এইটো হ'ব এশ দুই হৰণ কৰিব দিছে কাৰণে আমি কি দিম হৰণ চিন দিম হ'ল তো এডাল হৰণ কাৰণ হৰণ কৰিব দিছে হৰণটোক আমি কেনেকৈ লিখাব এনেকৈ লিখাব এশ দুই হৰণ কিমান পঁচিছ এডালো হৰণ চিন এইটোক মই এই হৰণ চিন মই এনেকৈ লিখাব এতিয়া হৰণ কৰি দিয়া তো এশ দুই পঁচিছে কিবা যাব তেতিয়াহ'লে তো মাত্ৰ পঁচিছ ভাগটো পঁচিছৰ লগত কি পূৰণ কৰিলে আমি এশ দুই পাম এশ দুই নাপালে এশ দুইতকৈ আমি কম পাব লাগিব পঁচিছ গুণ পঁচিছ পঁচিছ দুগুণ পঞ্চাছ পঁচিছ তিনি গুণ পঁয়সত্তৰ পঁচিছ চাৰি গুণ কি হ'ব এশ পঁচিছ পাঁচ গুণ এশ পাঁচ গতিকে কিবা কিবা যাব তেতিয়াহ'লে চাৰিবাৰ যাব পঁচিছ চাৰি গুণ কি হ'বতো এশ বাকী থাকিলে কি দুই বুজি বাকী থাকিলে কি দুই এতিয়া পঁচিছে দুই ঘন যায় নেকি চাই লওঁ তোমালোকে পঁচিছে এশ দুই ঘন গ'লে চাৰিবাৰ গ'ল পঁচিছ চাৰি গুণ এশ বিগ কৰিলোঁ মিলি নগ'লে আমি বিগ কৰিম তো এশ দুই পৰা এশ গ'লে কিমান থাকিব দুই বাকী থাকিব আৰু কিবা বাকী থাকে বাকী থাকে জানো নাথাকে এতিয়া পঁচিছে মই দুই ঘনকৈ পাৰিম নেকি নোৱাৰিম কাৰণ পঁচিছটো ডাঙৰ দুইটো সৰু যদি হৰণ কৰিব নোৱাৰি যিটো ভাগফল পালোঁ তাৰপিছত এটা দশমিক দিলোঁ ভাগফল কি পালোঁ চাৰি পালোঁ তাৰপিছত এটা দশমিক দিলোঁ দশমিকটো দিয়াৰ লগে লগে কি হ'ব এটা শূন্য আহিব এতিয়া কিমান হ'ল বিছ হ'ল পঁচিছে বিছক হন যায় নেকি নাযায় যদি নাযায় মই কি কৰিম তেতিয়াহ'লে কাৰণ দশমিক দশমিকৰ কাৰণে এবাৰ শূন্য আহিলে আৰু যিহেতু মই এতিয়া হন কৰিব পৰাই নাই কাৰণ হন নাযায় যদি নাযায় মই কি দিম আকৌ এটা শূন্য দি দিম ইয়াৰ আকৌ এটা কি দিম শূন্য দি দিম ইয়াত ভাগফলত শূন্য দিয়াৰ লগে লগে ইয়াতো কি হ'ব এটা শূন্য হৈ যাব কিমান হ'ল তেতিয়াহ'লে দুশ হ'ল আৰু পঁচিছে দুশক কিবা যাব তেতিয়াহ'লে পঁচিছে দুশক আনবাৰ যাব কিবা যাব আনবাৰ কাৰণ পঁচিছ আনগুণ দুশ পাঁচ আনগুণ চল্লিছ শূন্য উকলিব চাই আনগুণ ষোল্ল ষোল্ল চাই বিছ মিলি গ'লনে তাৰমানে পঁচিছে যেতিয়া মই এশ দুই ঘনকৈ কি পাম তেতিয়াহ'লে চাৰি দশমিক শূন্য আঠ তো বুজি পাইছা তোমালোকে তো চাৰিটো বুজি পাইছা তো চাৰিটো যদি বুজি পাইছা পাঁচটো কৰিব পাৰিবা পাঁচটো যদি কৰিবা নহয় ছয়টো কৰিব পাৰিবা চাই লওক পাঁচটোৱে ছয় দশ মানে কি তেত্ৰিছক চৌৰাল্লিছ চল্লিছেৰে হৰণ অৰ্থাৎ যাক হন কৰিম সি সৰু যোনটোৱে হন কৰিম সি ডাঙৰ তেৰক ষোল্লই হৰণ তেৰটো সৰু ষোল্লটো ডাঙৰ অৰ্থাৎ সৰুটোক ডাঙৰতে হন কৰিব লাগে চ' এইটো এটা মই কৈ দিছোঁ তোমালোকক পাঁচটোৱে কৈ দিছোঁ তেত্ৰিছক কিহে হন কৰিব লাগে আমি চাই লোৱা তেত্ৰিছক আমি কিহে হন কৰিব লাগে তেত্ৰিছক চল্লিছে হন কৰিব লাগে তেত্ৰিছক কি হন কৰিব লাগে চল্লিছে হন তো তেত্ৰিছক যদি চল্লিছে হন কৰিব লাগে তেত্ৰিছ হন কি হ'ব তেতিয়ালে তেত্ৰিছ হন কি হ'বতো চল্লিছ বুজি পাইছা আৰু চ' ওপৰত কি হ'ব তেতিয়াহ'লে তেত্ৰিছ আৰু তলত কি হ'ব চল্লিছ কাৰণ এডালো হনচিন এডালো হনচিন চ' এতিয়া তেত্ৰিছক চল্লিছে হন কৰি দিয়া এতিয়া চাই লওঁ তোমালোকে এইবাৰ যা হন কৰিম সি সৰু যিনটো হন কৰিম সি ডাঙৰ অৰ্থাৎ ভাজকটো ডাঙৰ ভাজ্যটো সৰু একো নাই তোমালোকে হন কৰা এতিয়া যদি আমি হন কৰিব যদি যাওঁ চল্লিছে তেত্ৰিছক হন যায় নেকি নাযায় যদি হৰণ নাযায় কাৰণ এতিয়া ডাইক হন যোৱা নাই মই এবাৰো হন কৰিব পৰা নাই পাইছোঁ নেকি এবাৰ হ'লেও হন গৈছে নেকি চল্লিছে তেত্ৰিছক নাযায় যদি হন নাযায় তেনেহ'লে মই দশমিক কি দিম ভাগফলত ডাইক এটা দশমিক দি দিলোঁ ভাগফলত দশমিক দিয়াৰ লগে লগে ভাজ্যত কি হৈ যাব এটা শূন্য হৈ যাব কিমান হ'ল তিনিশ ত্ৰিছ হ'ল এতিয়া চল্লিছে তিনিশ ত্ৰিছক এতিয়া হন যাব কাৰণ তিনিশ ত্ৰিছটো ডাঙৰ এতিয়া কিবা যাব যদি মই আঠবাৰ যদি দিওঁ চল্লিছ আনগুণ কাৰণ আনচাৰ গুণ বত্ৰিছ আঠবাৰ দিলে তিনিশ বিছ বাৰ যাব কেইবাৰ যাব তিনিশ বিছ বাৰ এতিয়া বিগ কৰা এতিয়া শূন্য তিনিবাৰ দি গ'লে কিমান হ'ব এক হ'ল দহ পালোঁ চল্লিছে দহ হন যায় নেকি নাযায় দশমিক এটা আছে সেই দশমিকটোৰ কাৰণে কি হ'ব এটা আকৌ এটা শূন্য হ'ব কাৰণ মোক কৈছিলোঁ যে প্ৰত্যেকবাৰ দশমিকতে প্ৰত্যেকবাৰ হন কৰোঁতে
ভাগফলত থাকা দশমীটোৰ কাৰণে কি হয় এটা শূন্য আহিলে শূন্য শূন্যৰে কিমান হ'লে হ'ল চল্লিছ এশ কেইবা যাব দুবাৰ চল্লিছ দুগুণ কিমান হ'ব তেল আশী এতিয়া এশৰ পৰা আশী বিক কৰা এশৰপৰা আশী বিক কৰিলে কিমান হ'ব শূন্য পৰা শূন্য গ'লে দুই দহ পৰা আঠ গ'লে দুই বিছ হ'ল দশমিকৰ কাৰণে আকৌ কি হ'ব কাৰণ চল্লিছে বিছ হন নাযায় যদি হোৱা নাযায় দশমিকৰ কাৰণে এইবাৰ হন কৰিলে এটা কি হ'ব শূন্যত আহিব দুশ হ'ল আৰু চল্লিছে দুশ কেইবাৰ যাব পাঁচবাৰ চল্লিছ পাঁচজন কি পালো আমি দুশ পালো কথাটো বুজি মিলি গ'লো চল্লিছ পাঁচজন দুশ অৰ্থাৎ চল্লিছে যদি তেত্ৰিছ হনগৈ কি পাম তেতিয়াহ'লে দশমিক আঠ দুই পাঁচ আগত আমি শূন্য দিম দিব পাওঁ দশমিকটো স্পষ্টকৈ ধৰিবৰ কাৰণে বুজি পাইছা গতিকে তোমাৰ তেতিয়াহ'লে তোমালোকে ছয়টো নিজে নিজে কৰিব পাৰিবা চ' এইখিনিলৈকে যদি বুজি পাইছা তেনেহ'লে আমি পিছৰখিনি পিছৰ কুৱেশ্যনটোলৈ আগবাঢ়ো আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে তোমালোকে কমেণ্টত কমেণ্ট কৰি ক'বা যে কোনটো বস্তু বুজি পোৱা নাই তেতিয়া আমি নেক্সট ভিডিঅ'ত বুজাবলৈ চেষ্টা কৰিম আমি ছয় নম্বৰ কুৱেশ্যনটো আলোচনা কৰোঁ ছয় নম্বৰ কুৱেশ্যনটো কি দি আছে চাই লোৱা যে এটা সমবাহু ত্ৰিভুজৰ পৰিসীমা কিমান দিছে তেৰ দশমিক আঠ চেণ্টিমিটাৰ হ'লে এটা সমবাহু ত্ৰিভুজৰ বিষয়ে তোমালোকে আগতে পাহিছা সমবাহু ত্ৰিভুজ কোনবিলাক আছিলে যে যিবিলাক ত্ৰিভুজৰ তিনিটা বাহু মাপ সমান যিবিলাক ত্ৰিভুজৰ তিনিটা বাহু মাপ সমান হ'ব তাক কি বুলি কয় সমবাহু ত্ৰিভুজ বুলি কয় ত' সমবাহু ত্ৰিভুজৰ পৰিসীমা কিমান দি আছে তেৰ দশমিক আঠ চেণ্টিমিটাৰ ত' তেৰ দশমিক আঠ চেণ্টিমিটাৰ হ'লে ত্ৰিভুজটো এটা বাহু মাপ বুলিব ত্ৰিভুজটো কেইটা বাহু মতিব দিছে এটা বাহু মাপ কাৰণ ত্ৰিভুজটো এটা বাহু মাপ যিমান হয় বাকী দুটা বাহু মাপ কিমান হ'ব কিমান হ'ব কিয় কাৰণ ত্ৰিভুজটো সমবাহু ত্ৰিভুজ কাৰণ সমবাহু ত্ৰিভুজৰ গোটেইকেইটা বাহু মাপ সমান এটা বাহু মাপ যিমান হ'ব বাকীকেইটা বাহু মাপ কিমান হ'ব সিমানেই হ'ব ত' আমাক কি দিছে পৰিসীমাটো দিয়া আছে আমি কি উলিয়াব লাগে এটা বাহু মাপটো উলিয়াব লাগে এতিয়া চাবা তোমালোকে আমাক কি দিছে সমবাহু ত্ৰিভুজৰ পৰিসীমা দিয়া আছে কিমান তেৰ দশমিক আঠ চেণ্টিমিটাৰ দিয়া আছে এতিয়া তোমালোকে এইখিনি এটা বস্তু চাবা সমবাহু ত্ৰিভুজৰ বিষয়ে আগতো তোমালোকে পাইছা চ' সমবাহু ত্ৰিভুজ কাক কয় যে যিবিলাক ত্ৰিভুজৰ তিনিটা বাহু সমান তাকে কি বুলি কয় সমবাহু ত্ৰিভুজ বুলি কয় তাৰমানে এইটো ধৰি লওক হাতে আকৌ সমান হোৱা নাই যেনিবা কিন্তু তোমালোকে যেতিয়া ত্ৰিভুজৰ বিষয়ে যেতিয়া পঢ়িবা বা ত্ৰিভুজৰ বিষয়ে যদি আগতে যদি পঢ়িছা তেনেহ'লে তাত তোমালোকে পাঁচশ সমবাহু ত্ৰিভুজৰ বিষয়ে যাৰ তিনিটা বাহু সমান অৰ্থাৎ এইটো বাহু মাপ যিমান হ'ব এইটো বাহু মাপ সিমান হ'ব এইটো বাহু মাপ সিমান হ'ব সিমান হ'ব আৰু পৰিসীমা মানে কি যে ত্ৰিভুজৰ তিনিটা বাহু যোগফল ত্ৰিভুজৰ তিনিটা বাহু যোগফল যোগ কৰি আমি যিটো পাম সেই যোগফললৈকে ত্ৰিভুজটো কি বুলি কয় পৰিসীমা বুলি কয় বুজি পাইছা যি ত্ৰিভুজে নহয় ত্ৰিভুজৰ যদি মই তিনিটা বাহু যদি যোগ কৰি দিওঁ যোগ কৰিলে যিটো যোগফল পাম সেই যোগফললৈকে ত্ৰিভুজটো কি বুলি কয় পৰিসীমা বুলি কয় আৰু সমবাহু ত্ৰিভুজৰ পৰিসীমা ওলোৱা সূত্ৰ এটা আছিলে কি আছিলে তোমালোকৰ মনত আছে চাগে বা তোমালোকে পাইছা আৰু যদি পোৱা নাই ত' মনত ৰাখিবা যে সমবাহু ত্ৰিভুজৰ পৰিসীমা ওলোৱা সূত্ৰ দেখি তিনিপণ এটা বাহু দৈৰ্ঘ্য তিনিপণ কি এটা বাহু মাপ এইটো হ'ল সমবাহু ত্ৰিভুজৰ তিনিপণ এটা বাহুৰ মাপ এইটো হ'ল সমবাহু ত্ৰিভুজৰ পৰিসীমা ওলোৱা সূত্ৰটো বুজি পাইছা কথাটো কিন্তু আমাক পৰিসীমাটো উলিয়াব দিয়া নাই এইটো কি হ'ল সমবাহু ত্ৰিভুজৰ পৰিসীমা ওলোৱা সূত্ৰটো আমাক কিবা কিন্তু কি উলিয়াব দিয়া নাই পৰিসীমা উলিয়াব দিয়া নাই আমাক কি উলিয়াব দিছে আমাক উলিয়াব দিছে এটা বাহু মাপ উলিয়াব দিছে সমবাহু ত্ৰিভুজৰ এটা বাহু মাপ উলিয়াব দিছে কাৰণ এটা বাহু মাপ জনাৰ লগে লগে বাকী দুটা সেই একেই হ'ব আৰু সেইটো আমাৰ সূত্ৰ এটা আছিলে যে এটা বাহু মাপ কেনেকৈ উলিয়াই সমবাহু ত্ৰিভুজৰ এটা বাহু মাপ ওলোৱা সূত্ৰটো কি ত' সমবাহু ত্ৰিভুজৰ এটা বাহু মাপ ওলোৱা সূত্ৰটো কি আছিলে যে পৰিসীমাক মই কিহে অন কৰিম তিনিহে অন কৰিম কিয় তিনি অন কৰিম কাৰণ ত্ৰিভুজত কেইটা বাহু থাকে তিনিটা বাহু থাকে আৰু সমবাহু ত্ৰিভুজৰ যিহেতু তিনিটা বাহু সমান গতিকে এটা বাহু মাপ যদি মোক উলিয়াব দিয়ে পৰিসীমাটোক মই কিহন কৰিম তিনিহে অন কৰিম ইয়াতো আমাক কি দিয়া আছে সমবাহু ত্ৰিভুজৰ পৰিসীমাটো দিয়া আছে উলিয়াব কি লাগে যে সমবাহু ত্ৰিভুজৰ এটা বাহু মাপ উলিয়াব লাগে কি উলিয়াব লাগে আমাক এটা বাহু মাপ যদি এটা বাহু যদি মাপ উলিয়াব লাগে চ' ইয়াতো মই কি কৰিম ছেইম সূত্ৰে ঘাটিব এটা বাহু মাপ উলিয়াব লাগে যদি এটা বাহু মাপ উলিয়াব দিয়ে ত' মই কি কৰিম পৰিসীমাক কিহে অন কৰি দিম মই পৰিসীমাক তিনি অন কৰি দিম পৰিসীমা কিমান দিয়া আছে তেৰ দশমিক আঠ দিয়া আছে হয়নে তেৰ দশমিক আঠ ইয়াক মই কিহে অন কৰি দিম তিনি অন কৰি দিম বুজি পাইছা কথাটো ইয়াক তিনি অন কৰিলে যিটো এনচাৰ পাম সেইটোৱে হ'ব আমাৰ এনচাৰটো এতিয়া তেৰ দশমিক আঠক তোমালোকে কিহে অন কৰি দিয়া তেৰ দশমিক আঠ তাক আমি কিহে অন কৰিম তিনি অন কৰি দিম চ' হন কৰি দিয়া তেৰ দশমিক আঠক আমি কিহে অন কৰি দিম তিনি অন কৰিম চ' তিনিয়ে তেৰক হন যায় কাৰণ তেৰটো ডাঙৰ তিনিটো সৰু কেইবা যাব চাৰিবাৰ যাব তিনি চাৰিগুণ বাৰ বুকি বুজি পাইছা কথাটো চ' ইয়াত বিক কৰা বিক কৰিলে কিমান থাকিব এক নামেই আহিব চ' তিনি এটাক কেইবা গ'ল চাৰিবাৰ গ'ল তিনি চাৰিগুণ বাৰ চ' বাকী কিমান থাকিলে এক থাকিলে এতিয়া তেৰ হন কৰাৰ পিছত তেৰ পিছত দশমিক আছে আছেনে আৰু তিনিয়ে মই তেৰ হন কৰিলোঁ গতিকে হন কৰাৰ পিছত যিটো ভাগফল পালোঁ সেই ভাগফলটোৰ পিছত আমি কি দিম দশমিক দিম কাৰণ তেওঁটোক যিহেতু হন কৰিলে এতিয়া দশমিকটো পলিচি যাব বাকী কি ইয়াত কি থাকিলে আঠ কাৰণ তিনিটো একক হন যায় আঠটো নামি আহিলে কিমান হ'ব ওঠৰ বুজি পাইছা কথাটো নিশ্চয় যে তিনিয়ে মই তেৰ হন কৰিলোঁ তিনিয়ে তেৰ হনলৈ কেইবা গ'ল চাৰিবাৰ গ'ল তিনি চাৰিগুণ বাৰ তেৰৰ পৰা বাৰ গ'লে কিমান এক থাকিলে এতিয়া তিনি একক হন যাব জানো নাযায় কিন্তু তেওঁৰ পিছত কি আছে দশমিক আছে তেওঁক যিহেতু হন কৰি হৈ গ'ল সেই দশমিটো কলৈ গুচি যাব ভাগফললৈ গুচি আৰু ভাগফললৈ যোৱাৰ লগে লগে আমি কি কৰিম তিনি যিহেতু একক হন নাযায় ওপৰত থকা আঠটো মই নমাই দিলোঁ কিমান ওঠৰ হ'ল আৰু তিনিয়ে ওঠৰক কিবা যাব তেতিয়াহ'লে তিনিয়ে ওঠৰক আমি জানো ছবাৰ যাব তিনি ছগুণ কিমান হ'ব ওঠৰ এতিয়া কি পালোঁ তিনিয়ে তেৰ দশমিক আঠক হন কৰিবলৈ আমি কিমান পালোঁ ফ'ৰ দশমিক ছয় এককটো কি হ'ব পৰিসীমা কি চেণ্টিমিটাৰ আছে ত' তাৰ এককটো কি হ'ব তেতিয়াহ'লে চেণ্টিমিটাৰ অৰ্থাৎ
অর্থাৎ কি পালো আমি যে সমবাহ ত্রিভুজের এটা অবসমাপ কিমান হব সমবাহ ত্রিভুজের এটা অবসমাপ 4.6 সেন্টিমিটার বুঝিব স্যার আর কেন আমি লিখেছো তো আজিলে ইমানে তো আজি আমি এই ভিডিওত কি কি কোয়েশন আলোচনা করলো দিয়ালে 3 নম্বর 4 নম্বর 5 নম্বর আর 6 নম্বর আলোচনা করলো তোমালোক 4 নম্বর 5 নম্বর 6 নম্বর এইটা কোয়েশন আমি আলোচনা করলো 4 নম্বর বহুত কেটা তোমালোক হোমওয়ার্ক দিয়া আছে 5 নম্বর তোমালোক বহুত কেটা হোমওয়ার্ক দিয়া আছে বাকি 7, 8, 9, 10 পিছৰ ভিডিওত আমি আলোচনা করি গতি এইটা যদি বুঝি পাশা তাহলে কমেন্ট করবা বুঝি পাশো বলে আর যদি কিনা বুঝি নিপা তাহলে কবা কি বুঝি পাওয়া নাকি নেক্সট ভিডিওত সেই বিষয়ে আমি আলোচনা করবলে চেষ্টা করি তো আজিলে ইমানে ধন্যবাদ।